হাই এভরিওয়ান, গুড মর্নিং। কি খবর? আশা করছো ভালো হলোরে। তো গাইজ, সময় হয়েছে রাতেপা প্রায় 8:10, আর ভাত সাত খাই ললো। মা এফে আমার মাছ ফ্রাই করে আছে, দেখাইছো দে। এইখানে দেখাবলে কাছে কালি মাছ লো আসলো, লোকেল মাছ খাব লাগে। চালানি মাছ খুব আমার বন্ধ হয়ে আছে বর্তমান বেমারের কারণে। এখানে কি মা শিঙরা মাছ, পুঠি মাছ, বাকি এই কিনা চেনি পুঠি, এফে মাছ আর কেইজন ফ্রাই করে আছে। একদম আজি ভিডিওটো কিচেনৰ পৰা আৰম্ভ কৰি আছোঁ। এজনে কমেণ্ট কৰিছিলে বোলে আপোনাৰ ফেমিলি ব্লগিং কম আহিছে, গাড়ী ভিডিঅ' বেছি আছে। তো ফেমিলি ব্লগিং অকণমান কৰি দিছোঁ নে কি কয়। মায়ে এইফালে মাছ ফ্ৰাই কৰি আছে, বাকী মই ভাত চাত খাই ওলালোঁ। আৰু আজি ক'ত যাম দেখুৱাই আছোঁ বাৰু। তো যোৰহাট চোৰহাট যাব লগা আছে অকণমান, বাকী এতিয়া ওলাইছোঁ। গাড়ীখন আজি যিখিনি মানে টাচ পইণ্টৰ কাম আছিলে সেইখিনি কৰাম বুলি ওলাইছোঁ বৰ্তমান। অকণমান গাড়ীখন মহাই দিলোঁ ধুনীয়াকৈ, দিনৰ পোহৰত অলপ ধুনীয়াকৈ আপোনালোকে দেখা পাব গাড়ীখন। এইখন হ'ল চেভ্ৰলেট চেইল LT মডেল, টপ মডেল। বাকী এইফালে 800 পৰি আছে, 800 গাড়ী ৰজা ৰজা ভাগে আছে, সেইফালে পৰি আছে বিন্দাছ। কিন্তু 800 এনেই ফোনত বিচৰা মানুহ বহুত বেছি, বহুত মানুহে কমেণ্ট কৰে 800 লাগে, 800 লাগে। 800 এখন আনি চালোঁ, নিব মানুহে, অলপ দেৰিকৈ নিব খালি। আৰু মই এটা কথা চিন্তা কৰোঁ, মানুহে 80,000-90,000 টকা 2002 চনৰ 2003 চনৰ 800 কিনি থাকে, তো 11 চনৰখন 115,000 কিয় দিব নোৱাৰিব? আৰু ফিক্স প্ৰাইচ লগাই দিছোঁ 115,000 টকা, 2-3 হাজাৰমান মোলৈ থাকিব যদি 115,000 দিওঁ, এনেই ফচাই লাভ নাই। 800 এখন আনি চাইছিলোঁ আপোনালোকে কোৱাৰ কাৰণে, বহুতে কৈছিলে কমেণ্টত যে 800 লাগে, 800 লাগে। 2011 চনৰ 800 এখন আনি চালোঁ, বোলে পৰি আছে। টকা 115,000 একদম ফিক্স প্ৰাইচত দি দিম, টকা 2-3 হাজাৰ মোলৈ থাকিব যদি লওঁ বুলি কয়। ইঞ্চুৰেঞ্চ পলিউশ্যন চব আপডেট কৰিলোঁ, ট্ৰান্সফাৰ কৰি দিম, পেলাই থৈ লাভ নাই গাড়ী বেছি দিন। 2-3 হাজাৰ টকা বেনিফিটতো আমি দি দিম যদি কোনোবাই লওঁ বুলি ভাবে, 115 ফিক্স। বাকী ফোনত বিচৰা মানুহ ঢেৰ, নিয়া মানুহে লাগে আমাক। দিয়ক, একো নাই দিয়ক, ব'লক এতিয়া যাওঁ ওলাই। বাই বাই অম্পু, অম্পু বাই বাই, বাই বাই। কি আনিম? মেগী আৰু কি আনিম? তোমালে ছগিলাহে ছগিলা খাই দাঁত চাবাতে। বাই বাই। অঁ অঁ, যোৰহাট গৈ আছোঁ আৰু উজনি অসমত। উজনি অসম ইষ্টেমা কাকজান যোৰহাট, মানুহ দেখিছে বহুত বেছি মানুহ হৈছে। এতিয়া কিমান দাম লগাই আছে? আছোঁ বৰ্তমান যোৰহাট তৰাজান, আৰু যিখন গাড়ী চাবলৈ আহিছিলোঁ সেইখনে আপোনাৰ চেভ্ৰলেট চেইল হয়। চেইল দীঘলখন নহয়, চেইল হেচবেক যিখন চাবলৈ আহিলোঁ। গাড়ীখন ভালকৈ দেখুৱাম আপোনালোকক। এনেও গাড়ী এইখনে হয়, এলৈকেইটা দেখা পাইছেনে? আৰু বাকী এনেকুৱা ধৰণে আপোনাৰ টায়াৰ চায়াৰকেইটা দেখুৱাই দিছোঁ। অলমষ্ট ঠিক আছে, সৰু সুৰা কাম দুটামান আছে, কৰি মেলি ল'ম। আৰু গাড়ীখন আমাক দিছে ভাইটি, নাম কৈ দিয়া। ৰাজকমল নেওঁ। ৰাজকমল নেওঁ, কেইফালে? তলিকা বৰুৱা। ঠিক আছে দিয়া, ভাল লাগিল ডিল কৰি, আকৌ লগ পাম দিয়া। ভাল লাগিল, ঠিক আছে বাৰু, থেংক ইউ। ৰোহেশ, গাড়ীখন লৈ ল'লোঁ, অকণমান কাম চাম আছে, আৰু এই গাড়ীখন অকণমান কম দামত পাব। কেলে আপোনাৰ আগফালৰটো অকণমান মানে ইম্পেক্ট হৈছিলে ক'ৰবাত, আগফালৰ যিটো লাইট হয় লাইটত লাগিছিলে মানে অকণমান ক'ৰবাত। আৰু কমত লৈছোঁ আমি, কমতেই দিম, কিন্তু গাড়ীৰ বাহিৰ বাকী কণ্ডিশ্যন চব মজা আছে। আগফালত দেখিবলৈ অকণমান বেয়া আছে, মানে বাম্পাৰত লাগিছিলে, অকণমান লাগিছিলে বাম্পাৰখন। তো গাড়ীখন হ'ল আপোনাৰ 2016 মডেল, পেট্ৰল, আৰু চলিছে আপোনাৰ দেখুৱাই দিছোঁ আৰু 79,000 চলিছে। সেই এইখনৰ হৰণ নিসমানে আৰু, বাকী গাড়ীৰ ইণ্টেৰিয়ৰ কণ্ডিশ্যন বঢ়িয়া হৈ আছে। আৰু গাইজ, মই য'ত গাড়ীখন ল'লোঁ, গাড়ীখনৰ কিনাৰতে এখন তৰাজান তিনিআলি বুলি কয়, যোৰহাট বাইপাছ নেকি সম্ভৱ। তো এনেকৈ এইফালে আপোনাৰ বনি আছে, আপোনাৰ অভাৰব্ৰিজ আছে, আৰু এইফালে আপোনাৰ গোটেই গাড়ী ঘূৰা। বাকী এই মানুহজনক মই চাই আছোঁ, অথনিৰ পৰা কমলা বিকি আছে, বৰ আমন জীৱনকৈ বঢ়ি আছে। আৰু মই এনেকুৱা কাম কৰা নাই বহুত দিন, বহুত দিন মানে ধৰক মোৰ কিবা কিক এটা পাবলৈ হ'লে কিবা এটা কৰোঁ, হয়তো কেতিয়াবা কাৰোবাক হেল্প কৰোঁ, বা কাৰোবাক কেতিয়াবা মন্দিৰত যাই কিনে, ধৰক মই মন্দিৰত পূজা কৰিবলৈ নাযাওঁ, তাত যিবিলাক মানুহ থাকে সিহঁতৰ লগত কেতিয়াবা লগ কৰোঁ, বা আপোনাৰ কেতিয়াবা মন্দিৰত থকা বান্দৰ চান্দৰ কিবা কিবি লগ পাওঁ। তো আজি বহুত দিন এনেকুৱা এটা কাম কৰা নাই, অলপ কৰোঁ বুলি ভাবিছোঁ। কি কৰোঁ, এই খুৰাজনৰ ওচৰলৈ যাওঁ, কমলা কেইটকা সুধোঁ, আৰু গোটেই কমলাখিনি লৈ থৈ দিওঁ বুলি ভাবিছোঁ। কোনে খাই খাব, ক'ত ক'ত দিম একো নাজানো, কিন্তু এওঁক খোজ কৰিবলৈ গোটেই কমলাখিনি লৈ ল'ম বুলি ভাবিছোঁ আৰু। সেয়াই জীৱন, ধন্যবাদ, ব'লক বাইদেউ। কমলা বিকিছে? হে, মোৰ ওলোৱাগৈ নাই। কেই টকা কেজি?
তো গাইস 17 টকা কৰি গুটে কমলাখিনি আমি জুকি ললো টোটেল হল 6 কেজি 442 টকা হল তো তেও গলে আমাক 400 টকা দিলে হবে গুটে কমলাখিনি তে বড় আমি গাড়ি তেও তুলি দিব আর আমাক তুলি দিলে মই তুলি দিব কিমান কইছিলে 400 টকা দিলে হ এ ল এ এ এখন কাটো লড়াটো গাকি কমান খাব লৈছো আপনা লড়াটো মেট্রিক দিব নহয় ঠিক আছে দিও আপনা লগ পাই ভাল লাগিল ফটো এটা লৈ লওঁ রব কমলাখিন লৈলো তেও এটা বজার আমৰি মেলি আকো কালিলে কাৰণে কমলা আনিবকে পাৰিব আৰু ভাল লাগে দিও কেতিয়াবা কেতিয়াবা এনেকুৱা কাম কৰি ভাল লাগে আৰু কৰিম নিশ্চয় মানুহজন এতিয়া আজৰি আৰু এতিয়া ময়ো গোটেই কমলাখিনি লৈ ল'লোঁ ক'ত দিম কাক কাক দিম নাজানো ইয়াৰ দাম হৈছিলে আপোনাৰ 400 টকা মই 500 টকা তেওঁ দিলোঁ 100 টকা এটা তেওঁ ল'ৰাটোৱে বোলে মেট্ৰিক দিব গাখীৰ অকণমান খাবলৈ বোলে মানে কোৱা নাই মোক একচুৱেলি গাখীৰ অকণমান খাবলৈ পইচা নাই বুলি ক'লে তো এইটো কাৰণে মই 100 টকা তেওঁ দিলোঁ টোটেল 500 টকা দিয়া হ'ল সেইখিনি কমলাত তেওঁক আজৰি কৰি দিলোঁ মনটো মোৰো মনটো অলপ চলপ খোজ লাগিছে দিয়ক সদায় গাড়ী বিকি মানুহৰ কাই কাই হাঁহে শুনি শুনি ধৰক ঘৰৰ কাই কাই কেতিয়াবা একদম খোজ লাগি যায় দিয়ক মন চন ভাল লাগি গ'ল ৯৯৯৫০ দিছে ভাইয়া হ্যাঁ পেট্রোল পেট্রোল 950 টাকা পেট্রোল ভৰাই লওঁ ঘৰ পাই যাওঁ বিন্দাছ আৰু এওঁকো এটা মই কমলাটো বোলা দিম এতিয়া পেমেণ্ট চেমেণ্ট কৰি লওঁ কমলাটো বোলা এটা দি দিম নেকি ভাইয়া ইসতে আপকা নাম কিয়া হ্যায় অজিত কুমার পটেল থ্যাংক ইউ আপকে লিয়ে কমলা লেকে আয়া হ্যায় খাইয়েগা সব মিলকে ঠিক আছে ঠিক আছে থ্যাংক ইউ আৰু এটা কি কৰিম এতিয়া গাইছ তাততো তেল ডিপুত এটা পেকেট দিলোঁ দাদাহঁতক খাওক ইহঁতি সদায় তেল চেল দি থাকে যৰে মানুহ নহওক যি মানুহ নহওক মানুহ হয় ন নাকি তাত এটা পেকেট দিলোঁ এটা পেকেট এই গৰুখিনিক দিম বুলি ভাবিছোঁ এইটো আৰু এটা খাব না গৰুকেইটাকে দিলোঁ ল'লোৱে হয় কমলা ডিম ক'ত খাম ক'ত নেকি সেইকাৰণে গৰুখিনিকো খোৱালোঁ যদি খাওক এটা এটা কমলা কিনা কমলা সদায় গেলা কমলা খাই আজি ভাল কমলা খাওক বাকী তিনিটা পলিথিন আছে ঘৰলৈ লৈ যাওঁ নহ'লে পৰিয়ে মোক বাম্পাৰ গালি দিব এতিয়া বোলক গেছ সময় হ'ল 8:21 আৰু পালোহি ফাইনেল ঘৰ ঠাণ্ডাটো অলপ এতিয়া কমিলে এইখনে আহিলে চেভালেট চেইল হেচবেগ আহিলে এইফালে এখন টাচপেন কৰি ক্লিয়াৰ হৈ গ'ল মাৰুতি মাৰুতি ভাগে পৰি আছে সেইফালে মাৰুতিখন নাহে দেখা কভাৰটো বেলেগ যে মাৰুতি মাৰুতি ভাগে পৰি আছে চেইল হেজ চিডান চেইল হেচবেগ এইখন মই ভালকৈ দেখুৱাম বুলি ভাবিছিলোঁ বাট টাইম নহ'ল দৌৰা দৌৰিকৈ আহিলোঁ সেইখনো কাইলৈ ধুই মেলি গোটেই তিনিখনৰ ভিডিঅ' মজাকৈ বনাম গোটেই তিনিখন চাব কাক কাক লাগে দাম এটা এটা কৈ দিম লাগিলে ফটাফট যোগাযোগ কৰক আহক লওক মানে কিছুমান মানুহ এনেকুৱা থাকে ফোনত দাম মাৰি থাকে ফোনত একচুৱেলি দাম মাৰি থাকিলে মই ভাল নাপাওঁ যি লোৱা মানুহ ন সি চাবলৈ আহক ঘূৰি যাব নালাগে মই সেই হিচাপত আপোনালোকক দি পঠাম গাড়ী বোলে টকা 1,000-2,000 থাকিলেও মানে আপুনি আহিলে ঘূৰি যাব নালাগে সেই হিচাপত দি যাম খালি গাড়ীটো কিবা এটা পাব লাগে মোটামুটি অলমষ্ট আমি যিমানটো কষ্ট কৰিছোঁ সিমানটো পাব লাগে বহুত বেছিও দাম নকওঁ আমি দিনৰ দাম কিবা এটা কওঁ সেই হিচাপত আপোনালোকে আহিব চাব পচন্দলৈ লৈ যাব ভিডিঅ'টো ইমানখিনি এনেই কৰি দিছোঁ বাই বাই ভিডিঅ' লাগিল নেক্সট ভিডিঅ'ত আকৌ লগ পাই আছোঁ বাই বাই কম্পু বাই বাই